গুরুত্বপূর্ণ খবর। অসমত এজনেই মানুষ আছে আর সেইজনেই হয়েছে রজা, সেইজনেই প্রজা, সেইজনে সকলো। এইবার হুজার জিলাখন বিলুপ্তিকরণক লৈ সত্যরঞ্জন বৰাই এবার খগ্রস্ত হয়ে পড়ছে হিমন্ত বিশ্ব শর্মার ওপর, আর কৈছে যে কংস কৌরব বাহিনীর দরে এদিন পতন হব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। এই খবর জানাম বিস্তৃতর ওপর টাইম এইটর দর্শক সকল। আর অসমত এজনেই মানুষ আছে আর সেইজনেই রজা, সেইজনেই প্রজা, সেইজনেই সকলো। আর এবার হুজাই জেলার বিলুপ্তিকরণক লৈ নিজের প্রতিক্রিয়া প্রকাশ করেছে সত্যরঞ্জন বৰাই, আর সর্বস্ব বলে মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক। আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় হয়েছে এজন মানুষ, আর হিমন্ত বিশ্ব শর্মায় কাক খুঁড়ি হুজাই জেলাখন নোহা করে দিছে তাক প্রশ্ন উত্থাপন করেছে এবার সত্যরঞ্জন বৰাই। বিশ্বনাথ জেলা, বজালি জেলা, তামুলপুর জেলা নোহা করে দিলে এইগুলি মুখ্যমন্ত্রী। কেউই একমাত্র ব্যক্তি নেকি এইখন অসমত, কেউই রজা নেকি, কেউই প্রজা নেকি, কেউই সকল নেকি, এনে কতগুলো বিস্ফোরক প্রশ্ন, এই বিস্ফোরক মন্তব্য দিছে সত্যরঞ্জন বৰাই। যদি নোহাই করব লাগে কিয় বনাইছিল সেই জেলা কেক তাক প্রশ্ন উত্থাপন করেছে। আর কংস নরকাসুর শকুনির নিচি কৌরব বাহিনীর নিচিনাকে এবার হিমন্ত বিশ্ব শর্মা পতন হব। আর হুজাই জেলা বিলুপ্তির পাছতে এবার হুঙ্কার প্রদান করেছে সত্যরঞ্জন বৰাই। অসমত এগারী ব্যক্তি আছে, সেইগুলি হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। কেউই রজা, কেউই প্রজা, কেউই সকলো। আর এইবার হুজাই জেলার বিলুপ্তির পাছতে হুঙ্কার দিছে সত্যরঞ্জন বৰাই। কাক খুঁড়ি হুজাই জেলা বিলুপ্তি করেছে তাক লৈ প্রশ্ন উঠাইছে হিমন্ত বিশ্ব শর্মার উপর। যদি জেলা নোহাই করবলগীয়া আছিল কিয় জেলা ঘোষণা করা হয়েছিল তাক লৈ প্রশ্ন করেছে। বারে বারে কৈছে যে হিমন্ত বিশ্ব শর্মায় কাক খুঁড়ি হুজাই জেলাখন নোহা করলে। আর হুজাই জেলা বিলুপ্তির পাছতে এইবার হুঙ্কার প্রদান করেছে সত্যরঞ্জন বৰাই। এই মুহূর্তে সত্যরঞ্জন বৰাই মন্তব্য আছে, মন্তব্য আগবাইছো। কংসর নিচিনাকে, নরকাসুরের নিচিনাকে, শুকুনির নিচিনাকে, কৌরব বাহিনীর নিচিনাকে হিমন্ত বিশ্ব শর্মার শেষ হব আজি দিনটোতে। বছরের শেষত মই কৈছো তার শেষ হওয়ার সম্পূর্ণ পরিক্রমাটো আরম্ভ হয়েছে কাইলৈৰ পৰা। নতুন সুরুজ ওলাব, নতুন সুরুজত মানে নতুন চিন্তার বিচার করে অসমৰ ৰাইজে ভাবক, বুজক, চিন্তা করক। আর অসমত বাকি সকলোবোৰ মৰিলে। অসমত চাগে আজি তারিখত এজনেই মানুহ আছে, তেওঁই রজা, তেওঁই প্রজা, তেওঁই সকলো, সেইজনে হয়তো অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। নহলে যিবোৰ ধৰণৰ সিদ্ধান্ত, যিবোৰ ধৰণৰ মই মতালি, যিবোৰ ধৰণৰ কাম হিমন্ত বিশ্ব শর্মায় কৰিবলৈ লৈছে, সেই কামবোৰৰ পৰা আজি এই কথাটো কবলৈ বাধ্য হৈছে। নহলে কাক সুধি হিমন্ত বিশ্ব শর্মায় কাক সুধি কাৰ লগত আলোচনা কৰি হুজাই জিলাখন নোহোৱা কৰি দিলে, বিশ্বনাথ জিলা নোহোৱা কৰি দিলে, বজালি জিলা নোহোৱা কৰি দিলে, তামুলপুৰ জিলা নোহোৱা কৰি দিলে? যদি নোহোৱাই কৰিব লাগিছিল আপোনালোকে সেই জিলাকেইখন বনাইছিলে কিয়, গঠন কৰিছিলে কিয়? সেই জিলাকেইখন গঠন কৰাৰ নামত আপোনালোকে যিমানবোৰ ৰাজহুৱা ধন খৰচ কৰিলে, যিমানবোৰ ৰাজহুৱা টকা পইচা নষ্ট কৰিলে, সেই বিভিন্ন পদ বিভিন্ন চাকৰিৰ নামত, বিভিন্ন ধৰণৰ পদ পদোন্নতি কৰাৰ নামত, বিভিন্ন ধৰণৰ ঘৰ বনোৱাৰ নামত যি যি কৰিলে সেইবোৰ কিয় কৰিছিলে? নে আপোনালোকৰ সঁচাকৈ অদূৰদৰ্শী নেকি, সঁচাকৈ অকমন্য নেকি, সঁচাকৈ অদক্ষ নেকি আপোনালোক? কোনো পৰিকল্পনা নাই নেকি? এই যে বিধানসভা হৈ গ'ল আজি কিছুদিনৰ আগতে, তাত আলোচনা কৰা হ'লনে? অসমৰ ৰাইজক এবাৰ সোধা হ'লনে? হুজাই ৰাইজক, বিশ্বনাথৰ ৰাইজক, বজালিৰ ৰাইজক এবাৰ সোধা হ'লনে? তামোলপুৰৰ ৰাইজক এবাৰ সোধা হ'লনে? বিধানসভাত আলোচনা কৰা হ'লনে? নে দিল্লীত বহি পেলাই আপুনি সিদ্ধান্ত ল'ব পৰা হৈ গ'ল? আপুনি কি বুলি ভাবিছে নিজকে? অসমৰ কোন হয় আপুনি? অসমৰ কোন হয় আপুনি? আপুনি কেবিনেটৰ সিদ্ধান্ত বুলি কৈছে, অসমৰ ৰাইজক কৈছে, কোন আছে সেইখন মন্ত্ৰীসভাত? কোন আছে এইখন মন্ত্ৰীসভাত? পীযুষৰ নিচিনা কিছুমান মানুহ আছে মন্ত্ৰী হৈ পেলাই, যি পীযুষ হাজৰিকাই মোৰ আগত, মোৰ সত্যৰঞ্জন বৰাৰ আগত কৈছে, মই বোলে হিমন্ত বিশ্ব শর্মাৰ কাৰণে, মানে মই দাদাৰ কাৰণে মৰিবও পাৰোঁ, মাৰিবও পাৰোঁ, মই দাদাৰ কাৰণে মৰিবও পাৰোঁ, মাৰিবও পাৰোঁ। এইবোৰ মানুহক লৈ পেলাই হিমন্ত বিশ্ব শর্মাই নিজৰ কেবিনেট চলাইছে, যিবোৰ মানুহৰ তাত ক'ত গণতন্ত্ৰ আছে? জয়ন্ত মণ্ডলৰ কথা নকলোৱে, বা এজিপি কেইজনৰ কথা নকলোৱে, বা নিজৰ পেট পালেং পৰিয়ালৰ খাতিৰত তেওঁলোকক একো মাতেই নিদিয়ে, বাকী সকলোতো মাত মাতিব পৰা মন্ত্ৰী কোনজন আছে? কেৱল হিমন্ত বিশ্ব শর্মাই যি মন গৈছে তাকে কৰিছে। মই কৈছিলোঁ আপোনালোকৰ যদি মনত আছে, অসমৰ ৰাইজে ভুগিবলগীয়া আছে, আৰু ভুগিব, আৰু ভুগিব অসমৰ ৰাইজে, কাৰণ যিটো কৰিছে, যি মই মতালি, যি দম্ভ, অহংকাৰ, যি মন যায় তাকে কৰিছে, ভালৰ লক্ষণ নহয় কিন্তু। আৰু মই কৈছোঁ আজি বছৰৰ শেষ দিন 31 ডিচেম্বৰৰ দিনা এই ঘটনাটো ঘটিছে। মই কৈছোঁ এই অহংকাৰ,
হিমন্ত বিশ্ব শৰ্মা দৰ্প, অহংকাৰ, স্বাৰ্থপৰতা, কপটতা আৰু এই যে মই বৰ, মই যি মন যায় তাকে কৰিম, তাৰ শেষ হ'ব, তাৰ জবনকা পৰিব। কংসৰ নিচিনাকৈ, নৰকাসুৰৰ নিচিনাকৈ, শকুনিৰ নিচিনাকৈ, কৌৰৱ বাহিনীৰ নিচিনাকৈ হিমন্ত বিশ্ব শৰ্মাৰ শেষ হ'ব আজি দিনটোতে, বছৰৰ শেষত মই কৈছোঁ। তাৰ শেষ হোৱাৰ সম্পূৰ্ণ পৰিক্ৰমাটো আৰম্ভ হৈছে কাইলৈৰ পৰা। নতুন সুৰুজ ওলাব, নতুন সুৰুজত মানে নতুন চিন্তাৰে বিচাৰ কৰক, অসমৰ ৰাইজে ভাবক, বুজক, চিন্তা কৰক আৰু আগবাঢ়ক। আৰু শেষ হ'ব আজি দিনটোতে, বছৰৰ শেষত মই কৈছোঁ। তাৰ শেষ হোৱাৰ সম্পূৰ্ণ পৰিক্ৰমাটো আৰম্ভ হৈছে কাইলৈৰ পৰা। নতুন সুৰুজ ওলাব, নতুন সুৰুজত মানে নতুন চিন্তাৰে বিচাৰ কৰক, অসমৰ ৰাইজে ভাবক, বুজক, চিন্তা কৰক আৰু আগবাঢ়ক। আৰু এই হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা মানুহবোৰৰ পৰা অসমক উদ্ধাৰ কৰক, অসমক ৰক্ষা কৰক, নহ'লে যি মন যায় তাকে কৰিব, আমাক কোবাব, আমাৰ বস্তুৰ দাম কোনো কথা নাই, ইফালে ৰাজহুৱা সম্পত্তি নষ্ট কৰিছে, ইফালে বোলে আধাৰশিলা বনাইছে, ইফালে বোলে মেডিকেল কলেজ বনাইছে আধাৰশিলা, কিন্তু একো নাই, কোনো এখন মেডিকেল কলেজত সম্পূৰ্ণ আপোনাৰ ব্যৱস্থা নাই, সম্পূৰ্ণ ভালকৈ ট্ৰিটমেণ্ট কৰিব পৰা ডক্টৰ নাই, কথাই কথাই বাহিৰলৈ দৌৰ মাৰি বোলে কি হৈছে অসমখনত, জিলা আঁতৰাই দিলে, আৰে জিলা বনাই দিলে, কি মানে ভেকু ভাওনা, আমি বহুৱা, অসমক কি সজাব খুজিছে, মই হুজাই, মোৰ ঘৰ হুজাই, এতিয়া গোটেই চিষ্টেমটো, গোটেই ব্যৱস্থাটো আপুনি কি কৰিছে, মানে যে সৰু ল'ৰা ছোৱালীয়ে খেলিবলৈ আবেলি ৰাতিপুৱা গধূলি খেলাৰ নিচিনা কৰিছে, খেলিম বুলি ভাবিলে দৰা কইনা, তাৰপৰা বোলে নহয় লুকা ভাকু খেলোঁ, খেলিম বুলি ভাবিলে লুকা ভাকু, তাৰপৰা বোলে নহয় আমি কিবা চোৱা চুই খেলোঁ, হা আমি কিবা চকুত ধৰা ধৰি খেলোঁ, আমি কিবা কলহ ভঙা খেলোঁ, তেনেকুৱা খেল পাইছে নেকি আপুনি মুখ্যমন্ত্ৰী হৈ গোটেই অসমখনত খেল খেলি আছোঁ বুলি ভাবিছে, পতন আৰম্ভ হৈছে আপোনাৰ এই যে সিদ্ধান্ত, মই মতালি দম্ভ অহংকাৰ, এই মই মতালি দম্ভ অহংকাৰে আপোনাক যে শেষ কৰিব, আপোনাৰ যে শেষটো আৰম্ভ হৈছে নহয়, অন্তিম পৰ্যায়ত আপুনি আছে হিমন্ত বিশ্ব শৰ্মা, আপোনাক সকীয়াই দিছোঁ, আপুনি কাক কি লৈছে নহয়, এয়া আচলতেই এই প্ৰক্ৰিয়া, এয়া নিয়তিৰ সিদ্ধান্ত, এনে সিদ্ধান্তটো আপুনি ল'ব লাগিব, এনেকুৱা সিদ্ধান্ত নল'লে অসমৰ ৰাইজৰ চকু কেনেকৈ খোল খাব, অসমৰ ৰাইজে কেনেকৈ আপোনাৰ দম্ভ অহংকাৰ মই মতালি দেখিব, অসমৰ ৰাইজে কেনেকৈ আপুনি নিজকে সৰ্বস্ব বুলি ভবা, সৰ্বগুণা কৰ বুলি ভবা, সেই মানুহজন যে প্ৰকৃততে এজন গণতন্ত্ৰ হত্যাকাৰী, প্ৰকৃততে যে এজন শাসক নহয়, তেওঁক আপোনালোকক আমি সু শাসন দিবলৈ, সু ব্যৱস্থা দিবলৈ আমি আপোনালোকক শাসনভাৰ দিছিলোঁ, আৰু আপোনালোকে আমাক প্ৰতিটো মুহূৰ্তত আঘাত দিছে, প্ৰতিটো মুহূৰ্তত কষ্ট দিছে, প্ৰতিটো মুহূৰ্তত অসুবিধাৰ সৃষ্টি কৰিছে, তাৰ বাহিৰে কি কৰিছে, কিছুমান ফ্ৰীতে দিয়া আঁচনি হিতাধিকাৰী সৃষ্টি কৰি মানুহক বিকলাংগ কৰিছে, মানসিকভাৱে, বৌদ্ধিকভাৱে, আধ্যাত্মিকভাৱে, শাৰীৰিকভাৱে বিকলাংগ কৰিছে আপোনালোকে মানুহক বাৰম্বাৰ, তাৰ বাহিৰে অসমত বাকী সকলো